নমস্কাৰ শিক্ষাগুৰুসকল, ৱেলকাম টু এবিছ ক্লাছেছ। আমি সকলোৱে জানো যে ইতিমধ্যে মিউচুৱেল ট্ৰান্সফাৰৰ কাৰণে পৰ্টেলটো খুলি দিছে আৰু এই বিষয়ত এখন মেনুৱেল ওলাইছে। আমি এই মেনুৱেলখন আজি আপোনালোকৰ লগত আলোচনা কৰিম। মেনুৱেলখনত কি কি আছে ষ্টেপ বাই ষ্টেপ আমি বুজিবলৈ চেষ্টা কৰিম। আৰু যিসকলে মিউচুৱেল ট্ৰান্সফাৰ বিচাৰি আছে, যদি মিউচুৱেল পাইছে, তেওঁলোকৰ পাৰ্টনাৰ পাইছে, তথাপিও তেওঁলোকেও এই ভিডিঅ'টো চাব পাৰে। আৰু যিসকলে মিউচুৱেল পাৰ্টনাৰ পোৱা নাই কিন্তু ট্ৰান্সফাৰ বিচাৰি আছে, তেওঁলোকেও এই ভিডিঅ'টো চাব লাগে, কাৰণ এই ভিডিঅ'টোতে এই সকলোবোৰ কথা আলোচনা কৰা হ'ব। চ' আমি আৰম্ভ কৰিছোঁ, আমাৰ যিখন মেনুৱেল ওলাইছে সেই মেনুৱেলখনৰ পৰা আমি আৰম্ভ কৰিছোঁ। এই মেনুৱেলখন ওলাইছে, এয়া দেখিছে, ইউজাৰ মেনুৱেল ফৰ মিউচুৱেল ট্ৰান্সফাৰ। এতিয়া এই মেনুৱেলখনত পোনপ্ৰথমতে হোৱাট ইজ মিউচুৱেল ট্ৰান্সফাৰ, এইটো জানো যে এক্সচেঞ্জ অফ পষ্টিং, হাউ দ্য ট্ৰান্সফাৰ কেন বি ডান, এইবোৰ কথা আমি জানো যে অনলাইন হ'ব, ছেইম ছাবজেক্ট, ছেইম লেংগুৱেজ আৰু ছেইম কেটেগৰী অফ টিচাৰ হ'ব লাগে, ছেইম ষ্টেটাছ, অনলাইন মোডত হয়। ৰুলছ কি আছে, নিয়ম কি আছে আমি চাওঁ যদি, ইউ কেন অনলি ৰিকুৱেষ্ট এ মিউচুৱেল ট্ৰান্সফাৰ ইফ ইয়ৰ প্ৰফাইল ষ্টেটাছ ইজ এপ্ৰুভড। ইয়াতেই কুৱেশ্যন মাৰ্কটো আছে, ইয়াতেই আমাৰ মূল অসুবিধাটো আছে যে ইতিমধ্যে HRMSতটো প্ৰফাইল আপডেট সকলোৰে হৈ গৈছে, কিন্তু কথাটো হ'ল যে বহুতৰে প্ৰফাইল এতিয়াও এপ্ৰুভ হোৱা নাই। আৰু ইয়াতে মিউচুৱেল ট্ৰান্সফাৰৰ কাৰণে ফাৰ্ষ্ট ৰুলটোৱে এইটো দিছে যে প্ৰফাইল এপ্ৰুভড হ'ব লাগিব। আৰে যদি প্ৰফাইল এপ্ৰুভেই নকৰে, প্ৰফাইল এপ্ৰুভ কৰাটো টিচাৰৰ কাম নহয়, শিক্ষকৰ কাম নহয়, ডিপাৰ্টমেণ্টৰ কাম। ডিপাৰ্টমেণ্টে যদি প্ৰফাইল এপ্ৰুভেই নকৰে, তেতিয়াহ'লে মিউচুৱেল ট্ৰান্সফাৰ পৰ্টেল খুলি দিলেও এপ্লাই কেনেকৈ কৰিব? বিভিন্ন এনেকুৱা শিক্ষক হ'ব পাৰে যিসকলৰ প্ৰফাইল এপ্ৰুভ হৈছে, কিন্তু বেছি সংখ্যকে, সৰহ সংখ্যকৰে প্ৰফাইল এতিয়াও এপ্ৰুভ হোৱা নাই। আনহাতে এনেকুৱা কিছুমান আছে যিসকলৰ প্ৰফাইল ভেৰিফাইডটো হৈ গৈছে কিন্তু এপ্ৰুভ হোৱা নাই, গতিকে তেওঁলোকে এপ্লাই কৰিব নোৱাৰিব। কিছুমানৰ পাৰ্টনাৰ হয়তো হৈ যাব এপ্ৰুভ, কিন্তু তেওঁৰ নিজৰ নহ'ব, তেতিয়াও এপ্লাই কৰিব নোৱাৰিব। গতিকে এইটো সোনকালে এপ্ৰুভ কৰাৰ ব্যৱস্থা ডিপাৰ্টমেণ্টে কৰিব লাগে। আনহাতে কিছুমান ফিউ স্কুলছ এণ্ড ফিউ টিচাৰ্ছ ডেজিগনেশ্যন কেনট, মানে হয়তো নিউলি প্ৰভিঞ্চিয়েলাইজ, এনেকুৱা ধৰণৰ কিছুমান কেটেগৰী আছে যিসকলে কৰিব নোৱাৰিব। এই ক্ৰাইটেৰিয়াকেইটা মেটচ হ'ব লাগিব মিউচুৱেল ট্ৰান্সফাৰৰ কাৰণে। কি স্কুল কেটেগৰী, অৰ্থাৎ LP to LP, ME to ME, হাই টু টিচাৰ কেটেগৰী মিলিব লাগিব, অৰ্থাৎ SSA to SSA, DEৰ পৰা DE, DSCৰ পৰা DSC, তেনেকুৱা মিলিব লাগিব। SSA to ষ্টেট পুল খুব সম্ভৱ হ'ব, আমি গম পাম তলৰ ফালে। টিচাৰ ডেজিগনেশ্যন মিলিব লাগিব, এছিষ্টেণ্ট টিচাৰ, গ্ৰেজুৱেট টিচাৰৰ লগত, তেনেকুৱা মিডিয়াম মিলিব লাগিব। ছাবজেক্ট মিলিব লাগিব, ছায়েন্স হ'লে ছায়েন্স, আৰ্টছ হ'লে আৰ্টছ। ছাবজেক্ট ইজ নট নেচেচাৰী ফৰ দ্য মেথছ অফ LP স্কুল টিচাৰ। অবভিয়াছলি সেইটো আমিও জানো, কাৰণ LP স্কুলৰ টিচাৰ ছাবজেক্টৰ কথা নাথাকে, তেওঁলোককতো অল ইন ওৱান কৰি দিয়ে। এজন টিচাৰে গোটেই স্কুলখন চম্ভালিব লাগে, গতিকে তেওঁলোকক আৰু ছাবজেক্টৰ কথা কি থাকিবনো। এতিয়া তাৰ কাৰণে ৱেবছাইট কি হ'ব? ৱেবছাইট হ'ব HRMSAssam.in, যিটো আমি প্ৰফাইল আপডেট কৰিছিলোঁ। তাত IDটো আপোনাৰ ফোন নম্বৰটো জানে আৰু পাছৱৰ্ডটো আপুনি নিজে যিটো পাছৱৰ্ড দিছিলে সেইটো। ৱেবছাইটটো খোলাৰ লগে লগে আপোনাৰ এনেকুৱাকৈ দেখিব, তাত গৈ লগ ইন কৰিলে আপুনি এনেকৈ ইউজাৰ ID পাছৱৰ্ড দি লগ ইন কৰক। লগ ইন কৰাৰ পিছত আপুনি যদি আপোনাৰ প্ৰফাইল এপ্ৰুভ হৈছে, যদি 100% এনেকৈ আহিছে, তেতিয়াহ'লে আপুনি বাওঁ ছাইডে আপুনি দেখিব আপোনাৰ মিউচুৱেল ট্ৰান্সফাৰ ৰিকুৱেষ্টৰ এই তিনিটা অপশ্যন খোলা যাব। আৰু যদিহে 100% হোৱা নাই, তেতিয়াহ'লে এই তিনিটা আপোনাৰ খোল নাখায়। ইয়াতে তিনিটা অপশ্যন আছে, ক্ৰিয়েট নিউ, ৰিকুৱেষ্ট বাই আদাৰ, ৰিকুৱেষ্টেড বাই মি, এই তিনিটা অপশ্যন। এই তিনিটা অপশ্যনৰ প্ৰথমটোত আমি যাব লাগিব। প্ৰথমটো হ'ল ক্ৰিয়েট নিউ। ফাৰ্ষ্ট আপুনি ক্ৰিয়েট নিউত ক্লিক কৰক। যদি আপোনাৰ প্ৰফাইল এপ্ৰুভ হৈছে, ইয়াতে মোবাইল নম্বৰ, ইমেইল ID, ইউটাইজ কোড, এইবোৰতো শ্ব' কৰি থাকিব, স্কুল নেম, এইবোৰ সকলো শ্ব' কৰি থাকিব। তাৰপিছত আমি গ'লোঁ ক্ৰিয়েট নিউ ক্লিক কৰাৰ পিছত আপোনাৰ এনেকুৱাকৈ খুলিব। তাত আপুনি ফাৰ্ষ্ট দিব লাগিব এমপ্লয়ী কোড, অৰ্থাৎ টিচাৰ কোডটো দিব লাগিব। তাৰপিছত পান নম্বৰ, টিচাৰ্ছ নেম, ইউটাইজ কোড, স্কুল টাইপ, স্কুল নেম, এই সকলো নিজৰ নিজৰ দিলে। ডেজিগনেশ্যন অট'মেটিক আহিব আপোনাৰ, মিডিয়াম অট'মেটিক আহিব, ছাবজেক্ট অট'মেটিক আহিব, ডিষ্ট্ৰিক্ট অট'মেটিক আহিব। এইটো ক্লিক কৰি প্ৰচিড মাৰি দিলে হৈ গ'ল। তাৰপিছত খুলিব এনেকৈ। তাৰপিছত আহিব আপোনাৰ প্ৰচিড কৰাৰ পিছত এই দুটা অপশ্যন আহিব, দেখিছেনে? applicant seeking mutual transfer, choose your desired place। অৰ্থাৎ যদি আপুনি মিউচুৱেল পাৰ্টনাৰ পাইছে, যাৰ সৈতে আপুনি মিউচুৱেল কৰিব, তেতিয়াহ'লে আপুনি এই অপশ্যনটো, ফাৰ্ষ্ট অপশ্যনটোক এইটো ক্লিক কৰিব লাগিব। আৰু যদি এইটোত ক্লিক কৰাৰ পিছত আপুনি তলত তেওঁৰ আধাৰ নম্বৰ, এমপ্লয়ী ID বা পান কাৰ্ড, যিকোনো এটা আপুনি ইয়াতে তেওঁক দিব লাগিব। তাৰপিছত আপুনি কি কৰিব, এইফালে প্ৰচিড কৰি দিব ৰাইট ছাইডত, ঠিক আছে। আৰু যদি আপুনি
আৰু যদি আপুনি কোনো মিউচুৱেল পোৱা নাই তথাপি আপুনি ট্ৰান্সফাৰ বিচাৰিছে তেতিয়াহ'লে কি কৰিব তেতিয়াহ'লে আপুনি তাৰ সাইডত যেটো আছে choose your desired place এইটোত ক্লিক কৰিব লাগিব এই desired place ইয়াতে আপুনি লোকেশন তিনিটা দিব পাৰে choose location 1 2 3 অৰ্থাৎ আপোনাৰ তিনিখন ডিস্ট্ৰিক্ট দিব পাৰিব আপুনি ইয়াতে যোৰহাট এই তিনিখন ডিস্ট্ৰিক্ট আপোনাৰ প্ৰিফাৰেন্স হিচাপে দিছে দিয়াৰ পিছত আপুনি I want to create new কৰি সাবমিট কৰি দিব লাগিব আপোনাৰ এটো একাউন্টটো ক্ৰিয়েট হৈ যাব ট্ৰান্সফাৰৰ কাৰণে এতিয়া যদি আদাৰ এপ্লিকেন্টৰ সিকিম মিউচুৱেল ট্ৰান্সফাৰৰ কাৰণে আদাৰ আপোনাৰ পাৰ্টনাৰ আছে তেতিয়াহ'লে এইটোত ক্লিক কৰাৰ পিছত আধাৰ নম্বৰ দিলে তাৰ পিছত আপুনি প্ৰসিড কৰি দিলে তাৰ পিছত এইখন খোল খাব হেই টিচাৰজনৰ এপ্লিকেন্টজনৰ যাৰ লগত আপুনি মিউচুৱেল কৰিব তেওঁ এমপ্লয়ি কোড আধাৰ নম্বৰ তেওঁৰ এই ডিটেইলছখিনি আপুনি দিব লাগিব তেওঁৰ ডেজিগনেশ্যন মিডিয়াম স্কুল টাইপ আৰু সাবজেক্ট এইকেইটা আপুনি পুট কৰিব নোৱাৰে কাৰণ এইকেইটা আপোনাৰ লগত সেম হ'ব লাগিব মেটচ কৰিব লাগিব এইখিনি কৰাৰ পিছত আপুনি সিলেক্ট এণ্ড প্ৰসিড কৰি দিলে এইখিনিলৈকে হৈ গ'ল এতিয়া আপোনাৰ যদি পাৰ্টনাৰ ৰিকুৱেষ্টেড বাই আদাৰ্ছত ক্লিক কৰিলে আপোনাৰ এনেকৈ খুলিব ইয়াতে চাব এটা আপুনি ৰিকুৱেষ্টেড বাই আদাৰ্ছত ক্লিক কৰিছে যদি আপুনি কাৰোবাৰ কোনোবা পাৰ্টনাৰৰ লগত আপুনি মিউচুৱেল কৰিম বুলি ভাবিছে আৰু তেওঁ এপ্লাই কৰি দিছে আৰু তেওঁ আপোনাৰ আইডি গোটেই ডিটেইলছখিনি সাবমিট কৰিছে আৰু তেতিয়া আপুনি ৰিকুৱেষ্টেড বাই আদাৰ্ছত ইয়াতে আপুনি তেওঁৰ ডিটেইলছটো দেখিব এখানে তেওঁৰ নাম স্কুল নেম কন্টেক্ট নম্বৰ এইবোৰ দেখিব ভিউ কৰিলে আপুনি দেখিব পাৰিব সিলেক্ট এণ্ড প্ৰসিড কৰিলে তেওঁৰ লগত আপোনাৰ মিউচুৱেল সিলেক্ট হৈ যাব সেই ক্যান্ডিডেট জনৰ লগত হেতু হল ৰিকুৱেষ্টেড বাই আদাৰ ৰিকুৱেষ্টেড বাই মিটো মই পিছত আহি আছো তাৰ আগতে মই কৈ দিও ৰিকুৱেষ্টেড বাই আদাৰ্ছত যদি আৰু বেলেগে এপ্লাই কৰিছে আপুনি যদি সিলেক্ট কৰিছে তেতিয়া হলে আপুনি এবাৰ সিলেক্ট কৰাৰ পিছত হেতু আপোনাৰ ইয়াৰ পৰা আপোনাৰ ৰিকুৱেষ্টেড বাই মি ৰিকুৱেষ্টেড বাই আদাৰ হে অপচনটো গুছি ট্ৰান্সফাৰ ষ্টেটাস আহি যাব তার আপনার এপ্লিকেশন নাম্বার আপনি পাই যাব টিচার 1 টিচার 2 তেও হ'ব এটা অপশনটো আহিব তাৰপিছত সিলেক্ট এণ্ড প্ৰসিড কৰিলে আপোনাৰ এপ্লাই হৈ যাব এটো হল যদি আপুনি ডিটেইলছটো বেলেগক দিছে তেও যদি এপ্লাই কৰিছে এটো ৰিকুৱেষ্টেড বাই আদাৰ্স যদি আপুনি নিজে এপ্লাই কৰিছে তেতিয়াহলে আপুনি সিলেক্ট কৰিব লাগিব ৰিকুৱেষ্টেড বাই মি নিজে এপ্লাই কৰিছিল অৰ্থাৎ তেওঁৰ টিচাৰ ডিটেইলছটো আপুনি পুট কৰিছিল তেতিয়া ৰিকুৱেষ্টেড বাই মিত আপুনি খোলাৰ লগে লগে আপুনি এনেকৈ দেখিব পাব ইয়াত আপুনি দুটা অপচন দেখিছে এটা হল কো এপ্লিকেন্টস এটা হল ৰিকুৱেষ্টেড টু ডিস্ট্ৰিক্টস কো এপ্লিকেন্টস হল আপুনি যদি কাৰোবাৰ লগত মিউচুৱেল কৰিবৰ কাৰণে আপুনি এপ্লাই কৰিছিল তেতিয়া হলে আপোনাৰ ডিটেইলছটো ইয়াতে ওলাব ইয়াতে নাম সাৰ্চ এই ডিটেইলছখিনি দেখিছে কো এপ্লিকেন্টছৰ নাম গোটেই ডিটেইলছটো ইয়াতে ওলাব তাৰ পিছত আপুনি যদি আপুনি তেওঁৰ গোটেই ডিটেইলছখিনি আগৰ নিচিনা আপুনি সিলেক্ট কৰিলে আগৰটোৰ নিচিনা সিলেক্ট কৰি ভিউ কৰিব পাৰিব বা সিলেক্ট কৰি প্ৰসিড কৰি দিলে আপোনাৰ ইয়াতে ট্ৰান্সফাৰ ৰিকুৱেষ্ট বুলি আহি যাব এইটো মিউচুৱেল ট্ৰান্সফাৰ ৰিকুৱেষ্টটো আতৰি ইয়াতে ট্ৰান্সফাৰ ষ্টেটাস বুলি আহি যাব ইয়াতে ঠিক আছে যেতিয়া আপুনি কো এপ্লিকেন্ট আছে আপুনি পাৰ্টনাৰ আছে তেতিয়া হ'ব যদি আপুনি কি কৰিছে ৰিকুৱেষ্টেড টু ডিস্ট্ৰিক্ট অৰ্থাৎ আপোনাৰ কো এপ্লিকেন্ট নাই আপুনি ডিস্ট্ৰিক্ট যে ফাৰ্স্ট ডিস্ট্ৰিক্ট সেকেন্ড ডিস্ট্ৰিক্ট থাৰ্ড ডিস্ট্ৰিক্ট সিলেক্ট কৰিছিলে তেতিয়া হলে আপুনি কো এপ্লিকেন্টটো অতৰাই ইয়াতে আপুনি ক্লিক কৰিব লাগিব ৰিকুৱেষ্টেড টু ডিস্ট্ৰিক্টস ইয়াতে ক্লিক কৰিলে আপোনাৰটো এনেকৈ দেখিব ইয়াত ৰিকুৱেষ্টেড টু ডিস্ট্ৰিক্টৰ আপুনি যিবোৰ ডিস্ট্ৰিক্টত এপ্লাই কৰিছিল যাব কাৰণে তাতে যদি কোনোবা ক্যান্ডিডেটে সেই ডিস্ট্ৰিক্টৰ পৰা আহিব বিচাৰিছে তেতিয়া হলে তেওঁলোকৰ নাম ডিটেইলছ ইয়াতে ওলাব আৰু আপুনি ইয়াতে ভিউ কৰিব পাৰিব বা আপুনি এই ৰিকুৱেষ্টটো উইথড্ৰ কৰিব পাৰিব ঠিক আছে সো এই গোটেইখিনি হল তাৰ পিছতে আপোনাৰ যদি আপুনি এই দুটা মিলি গল তেতিয়া হলে আপোনাৰ সেই ট্ৰান্সফাৰ ষ্টেটাস বুলি আহি যাব মিউচুৱেল ট্ৰান্সফাৰ ৰিকুৱেষ্টটো আতৰি যাব সো এইটো হল গোটেই সিস্টেমটো এই গোটেইখিনি ভালকৈ কৰিছে ধুনীয়াকৈ কৰিছে আৰু সিস্টেমেটিক্যালি কৰিছে কিন্তু মূল অসুবিধাটো হল যে আপোনাৰ প্ৰুফড হ'ব লাগিব HRMছত এপ্ৰুভ হ'ব লাগিব হেতু এতিয়ালৈকে হোৱা নাই ইয়াতে পইণ্টছ টু বি ৰিমেম্বাৰ দিছে যে কি once both the applicants are done with select and proceed then only mutual transfer application ID will be created অৰ্থাৎ mutual transfer application ID টো যেতিয়ালৈকে নাপাব আপোনাৰ এপ্লিকেশন কমপ্লিট হোৱা নাই তাৰ পিছত কি আছে যে to initiate the mutual transfer request with the other applicant has to create mutual transfer request first অৰ্থাৎ যিজনৰ লগত আপুনি কৰিব তেও ক্ৰিয়েট কৰিব লাগিব while searching the district choose your desired place option search can be done giving only one district also অৰ্থাৎ ইয়াতে যে দিছে
সাৰ্চিং বাই ডিষ্ট্ৰিক্ট ইয়াতে আপুনি ডিষ্ট্ৰিক্টৰ নামেৰে সাৰ্চ কৰিব পাৰিব তেতিয়া আপুনি বা স্কুল নাম এনেকৈ সাৰ্চ কৰিব পাৰিব সাৰ্চ কৰিলেহে আপুনি ওলাব তাত One teacher can do select and proceed with multiple teacher but once the application is not generated অৰ্থাৎ এইটো এটা ইম্পৰ্টেণ্ট আপুনি এজনৰ লগতে মিউচুৱেলটো কৰিব পাৰিব সেইটোতো হয়েই কিন্তু আপুনি এপ্লাই বহুতৰ লগত কৰিব পাৰিব তাৰ ভিতৰত এজনে যেতিয়া সিলেক্ট এণ্ড প্ৰচিড কৰিব তেতিয়া তাৰপিছত বাকীকেইটা অট'মেটিকেলি কেঞ্চেল হৈ যাব If the application is not accepted by other teacher then after 24 hours request can be withdrawn back to the initiator অৰ্থাৎ যোনে এপ্লাই কৰে 24 আৱাৰ্ছৰ ভিতৰত যদি একচেপ্ট নকৰে আকৌ ৰিকুৱেষ্টটো উইথড্ৰ কৰিব পাৰে Okay. Before the first level of approval, teachers can withdraw the application after 24 hours. However, once the other teacher does, select and proceed against the initiative, অৰ্থাৎ 24 আৱাৰ্ছৰ পিছত আপুনি উইথড্ৰ কৰিব পাৰে কিন্তু এবাৰ যদি কোনোবাই একচেপ্ট কৰি গ'ল তেতিয়াহ'লে নোৱাৰিব এইটোৱে আছে অট'নমাছ কাউন্সিলৰ কাৰণে আপুনি BTCৰ ভিতৰত যদি BTCৰ ভিতৰতে যিবোৰ ডিষ্ট্ৰিক্ট আছে এই চাৰিখন ডিষ্ট্ৰিক্টত আপুনি কৰিব পাৰিব নৰ্থ কাছাৰ হিলছতো তেনেকৈ ডিমা হাছাৰ ভিতৰত কৰিব পাৰিব তেনেকৈ কাৰ্বি আংলঙৰ ভিতৰতে কাৰ্বি আংলং অট'নমাছ কাউন্সিলৰ আণ্ডাৰত কাৰ্বি আংলং আৰু ৱেষ্ট কাৰ্বি আংলঙৰ মাজত আপুনি কৰিব পাৰিব BTCৰ পৰা কাৰ্বি আংলঙৰ পৰা নৰ্থ কাছাৰ নোৱাৰিব তেনেকৈ নিজৰ অট'নমাছ কাউন্সিলৰ ভিতৰতে পাৰিব এতিয়া এইখন হ'ল গোটেই মেনুৱেলখন আপোনালোকে যদি বুজিছে বা মই যদি কিবা আপোনালোকক সহায় কৰিব পাৰিছোঁ বুলি ভাবিছোঁ তেতিয়াহ'লে ভাল পাম আৰু ইয়াতে যদি আপোনালোকে কিমানে মিউচুৱেল পাৰ্টনাৰ পাইছে কিমানে নাই পোৱা এই বিষয়ে কমেণ্টত জনাবচোন নোপোৱাসকলেও জনাব নোপোৱাসকলে এপ্লাই কৰিব পাৰিব তেতিয়া যিসকলে বিচাৰিছে আৰু এপ্লাই কৰোঁতে আপুনি মনত ৰাখিব এইকেইটা মেনশ্যন কৰিব টিচাৰ কেটেগৰী স্কুল কেটেগৰী তাৰপিছত টিচাৰ কেটেগৰী অৰ্থাৎ আপুনি SSN ৰেগুলাৰ সেইটো মেনশ্যন কৰিব আপুনি LP ME নে হাই স্কুল সেইটো মেনশ্যন কৰিব স্কুল কেটেগৰী আপোনাৰ ছাবজেক্ট কি থাকে সেইটো মেনশ্যন কৰিব আৰু আপুনি মেনশ্যন কৰিব আপোনাৰ মিডিয়াম এছামিজ নে হিন্দী নে বেংগলী আৰু তাৰপিছত মেনশ্যন কৰিব আপুনি কোন ডিষ্ট্ৰিক্টলৈ যাব ফ্ৰম দিছ টু ডেট সেইটো আপুনি মেনশ্যন কৰি কমেণ্টত জনাব পাৰিব তেতিয়া আৰু যিসকলে মিউচুৱেল ট্ৰান্সফাৰ পোৱা নাই তেওঁলোকেও ইয়াতে এপ্লাই কৰিলে মই ভাবোঁ কাম দিব এইটো হ'ল মিউচুৱেল ট্ৰান্সফাৰৰ বিষয়ে যিখিনি আমি জানিছোঁ ৱেবছাইটত আপুনি এবাৰ মই খুলি নিজে কৰাই দিম কিন্তু মেনুৱেলখন আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিলোঁ চাই দেখিব ABS ক্লাছেছ ধন্যবাদ লগ পাম নেক্সট ভিডিঅ'ত